নাহি কে অপায় পাইবি সেই থান আত কোনো শঙ্কা নাই সম্প্ৰতি ৰাজ্যক চলি যায়ো পিতৃ পাকে তোক ৰাজ্য দিয়া ৰাজা যাইব বনবাসে বলিবি যদ্যপি জ্যেষ্ঠ উত্তম থাকন্তে সেহি ৰাইজে ৰাজা মই হৈবগে নমতে ও তার কথা কহু তাক শুনা খানে তোর ভাই উত্তম যাইবেক ঘুরবনে ও জয়ক্ষে মারিবেক তাঙ্ক একে চরে পাই তার মা সুরুচি যাইবে কে ধাই ও পুত্র মরণে তেহু চারিবে প্রাণ বনপুরা জুইতে পুড়ি হইবে নির্জন পাছে রাজ্য করি তুমি থাকিবাই আপুনে ছত্রিশ হাজার বছর পরিমানে ও করিবা অনেক যজ্ঞ দক্ষিণা নিপুণেও ত্রিজগত ব্যাপী বেক তোর সদগুণে কৃষ্ণ এতিয়া ইয়ার দর্শনটো চক রহস্যটো চক ধ্রুবর মাহিমাক খুরুচিয়ে ধ্রুবক সিংহাসন নিদিয়ে দেউতাকর কোচত বহিবলৈ নিদিয়ে রাজ্যর ভাগ একো অংশই নিদিয়ে একো নাই তোর সর্বস্ব মূর লোরার সর্বস্ব মূর মই রজার মুখ্য পত্রেশ্বরী বা মুখ্যতা নি মূরে সকল দুর্যোধনে তেনেকৈ সকলো মূর নিদু নিদু বুলি কি কলে সুসাগ্য মেদিনী সুসাগ্য মেদিনী নেদু নেদু মানে সুসাগ্য মানে বেজি বেজিটোর আগত মো কিমান কত মাতি আহে বিনা যুদ্ধে বেজি আগত অহা মাতি কোনো নেদু যাতো বোলে ভগবন্ত পূর্ণকৃষ্ণ লক্ষ্মীপতি প্রভু শ্রীহরি নিজে দূত হিসাবে গল শ্রীহরিয়ে দূত হিসাবে গৈ কলে গৈ যে কূটস্থল বীতস্থল শাকানি শাকান্দি বারণাবত এহি চারি গ্রাম দিবা তোমার জেহি মত আর এক গ্রাম তোমাক আর মানে কূটস্থল বীতস্থল শাকান্দি বারানবত এই চারিখনে বিচারিছে আর এখন গাঁও তোমালে দিব লাগে দিবা সেই গাঁও যতে দিয়া ততে দিবা কিন্তু পাঁচখন গাঁও বিচারিছিলে পাঁচখন গাঁও নেদিলে পাঁচখন গাঁও নিদিয়াতো বাদেই ধৰক সুসাগ্য মেদিনীও নিদিয়ে পিছত গৈ সেই ৰাজ্য ভোগ কৰিব পালে জানো নাপালে বেছিকৈ লাগে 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 বেছিকৈ আশা কৰিলে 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 চব নিৰাশা হ'ল এতিয়াও বৈমাতৃক মাহিমাকে সকলো তেওঁকে লাগে সতিনী ল'ৰাক একো নিদিয়ে খুৰচি ল'ৰা উত্তম এটা ধ্রুবক কলে বাছা তুমি পাঁচ বছরিয়া এটি লড়াই মোক সাধনা করে যুক্ত সিদ্ধি লাভ করিলা এই জগত আর সেই সিদ্ধি কোনেও কস্মিন কালে নোৱাৰে তুমি এডোখর চতুর্দশ ভুবন তোমার অবিনাশী তুমি চৌদ্দ ভুবনত এডোখর অবিনাশী স্থান পালা চতুর্দশ ভুবনত দেখিবা যত বহি চৌদ্দ ভুবনত বহি লৈ তোমার ঠাইডোখর ঠাই দেখি থাকিব এতিয়াও আমার গুদিকার পুষ্যভাগে দেখিব অদ্যাপি কীর্তনত যে দেখিছে চতুর্থ কীর্তনত দেবে দৈতে আনিবাক নোয়ারে মন্দর অপরাশ আনি তুমি মথিলা সাগর ন তার আগত যে আসলে কুটজনা কি আসলে তার আগত কুটজনা আসলে যে ধ্রুবে আসি আরাধিলা সপত্নী মাতৃ বাক্যে বিদারিলা মন ধ্রুবে আসি আরাধিলা তোমার চরণ হয় বাৰু
তলুকৰ ওপৰত আংক থৈলা থাপি গুধিকাৰ পুচ্ছ ভাগে দেখিও অধ্যাপী গুধিকা মানে গুঁই গুঁইজনীৰ নিচিনাকৈ এসোপাৰ এথোপা তৰা আছে তাৰ পিছত এটি নেজাল তৰা হিচাপে আছে সেইটো ধ্ৰুৱৰ স্থান ধ্ৰুৱলোক এতিয়াও চৈধ্য ভুৱনৰ পৰা সেই স্থান দৰ্শন কৰে এনেকুৱা এডোখৰ ঠাই পাবা তুমি য'ত এই ঋষিসকলৰ নাম দিলে কি নাম দিলে কাশ্যপ কাশ্যপ অচিনী প্ৰমুখ্য ঋষি অপ্ৰমাদী অকল্প পৰ্যন্ত যাৰ নাহিকে অপায় পাইবি সেই থানজাত কোনো শংকা নাই তুমি এনেকুৱা এডোখৰ ঠাই পাবা তাত সপ্তৰ ঋষি মণ্ডল পাবা ইত্যাদি ইত্যাদি তোমাৰ চৈধ্য ভুৱনৰ মানে সেইডোখৰ বিশেষ স্থানত তোমাক মই ঠাই দিছোঁ কিন্তু পাবা পিছত এতিয়া এতিয়া তুমি ৰাজ্যলৈ ঘূৰি যোৱা তুমি ৰজা হ'বগৈ লাগে তুমি এতিয়া ক'বা যে মই ৰজা কেনেকৈ হ'ম মোৰ মাহীমাল ল'ৰাটো আছে নহয় ই তোমাৰ মাহীমাল ল'ৰাটোৱে বনলৈ যাব অৰণ্য গমন কৰিব মানে তেওঁ মিগুৱাইলৈ গৈছে বুলি পাইছিলোঁ ইয়াত কি বুলি লিখিছে চাওকচোন নহয় পিতৃয়ে বনবাসে যাব উত্তম অৰণ্যলৈ কিয় গ'লো যক্ষই বধ কৰিব তোমাৰ ককায়েৰে খুৰুচিৰ পুত্ৰ উত্তমক যক্ষৰ হাতত বধ হ'ব আৰু মাকে পুতেকক বিচাৰি বনলৈ যাব বনপুৰা জুইত তেওঁ জাহ যাব গতিকে তেওঁৰ মৃত্যু হ'ব আৰু পুত্ৰৰ শোকত প্ৰাণ যাব গতিকে পাছে ৰাজা তুমি পাছে ৰাজ্য কৰি তুমি মানে ৰজা হৈ তুমি থাকিবা 36,000 বছৰ পৰিমাণে 36,000 বছৰ তুমি ৰজা হৈ থাকিবা আৰু সেই দিনতে তুমি দান দক্ষিণা যজ্ঞ কেনেকুৱাকৈ ৰজাৰ ধৰ্ম পালন কৰিব লাগে সেই সদগুণে তুমি পালন কৰিবা আৰু পাছে তুমি পুত্ৰকৰ অৰ্পিয়া ৰাজ্যভাৰ তপোবনে চলি পাছে যাইবি হৰিদ্বাৰ তাৰপিছত তুমি তোমাৰ পুত্ৰক ৰাজ্যভাৰ দি কি কৰিবা হৰিদ্বাৰলৈ যাবা হয়নে পাছে আহি পাইবা মূৰৰ লোক উৎকৃষ্ট তাৰপিছত তুমি এই উৎকৃষ্ট স্থান পাবা চতুৰ্দশ ভুৱনতো সবাতো বিশিষ্ট চৈধ্য ভুৱনৰ ভিতৰত সবাতকৈ এডোখৰ বিশিষ্ট স্থান তুমি তোমাৰ কাৰণে আছে তুমি সেইডোখৰ স্থান আয়ত্ত কৰি ল'বা কৃষ্ণ অল্প তপস্যা তাক দেখি তো নাপায় যে মনে বাঞ্ছিলি লভিলি সেই ঠান প্ৰলোকৰ পূজ্যক যিটো বৈকুণ্ঠ সমান যাক নপাবন্ত সাধি ব্ৰহ্মা মহেশ্বৰে হেন থান ধ্ৰুৱটো কদিলো দায়াতৰে ধ্ৰুৱ কমাধৱে যেবে থানয়ো দেছিলা ধ্ৰুৱ মাধৱৰ পাৱে পৰি প্ৰণামিলা চাহিয়ায়া চন্দ্ৰে তাতে ভৈলায়ন্ত্ৰ ধ্যান গৰুৰত চৰি লৰি গৈলা নিজ ঠান অ ধ্ৰুৱে সবে মনোৰথ পাইলা মাধৱত তথাপি সন্তোষ আতি নভৈল মনত কোমৰৰ মন বৰ ৰহিল ধৃতি দুখ মনে চলি গৈলা নগৰ কপ্ৰতি কোমৰ মানে কুমাৰ পুত্ৰ হেৰা মই তেহঁত পুনৰপি বিদুৰে পুচন্ত কহিও ক গুৰু মুত
ইহা রসিদ্ধান্ত ও পরম দুর্লভ পদ পাই মাধবত কেনে অসন্তোষ ভৈল ধ্ৰুৱৰ মনত মুতেৰে বিদুৰেহে কথা পাতি আছে মুতেৰ ঋষি পুনৰ বিদুৰে সুধিছে যে ধ্ৰুৱই ইমান পৰম পদ এডোখৰ পাইছে ইমান দুৰ্লভ স্থান পাইছে যলৈ গ'লে ঋষি মুনি সিদ্ধ বিদ্যাধৰ যিবিলাক স্থান পাবৰ কাৰণে যিসকলে সেই স্থান পাবৰ কাৰণে যোগ্য নহয় তেনেকুৱা এডোখৰ ঠাই পোৱাৰ পিছতো ধ্ৰুৱৰ মনটো কিয় ইমান বেয়া লাগিছে বুলিছে হে ৰাম বহু জন্ম আৰাধীন পাৱে যাক আনে একেজন্মে তাক গতি দিলা নাৰায়ণেও তথাপিতো কেনে তাৰ মনত ধৃতি কৈও কগুৰু মুত ইহাৰ যুগুতি হৰি সকালৰ কেনে বিষাদতাহাৰ কহিও ক গুৰু মুত কাৰণ ইহাৰ মইতে বুলন্ত শুনা গুৰু বীৰ বৰ যি কাৰণে অসন্তোষ তাহাৰ মনৰ শপত নিমাতিৰ বাইকে ভেদিল হৃদয় তাতে উদ বিঘ্ন মন নুগুছে সদায় যদ্যপি তোমাধৱক সাক্ষাত কৰি লওঁ তথাপিতো ধ্ৰুৱে মুখ্য পদ নবাঞ্চিল ভকতি দুৰ্লভ পদ নবাঞ্চিল মনে বাঞ্চিলা উত্তম থান মাতিৰ বচনে বেজাৰ লগা কাৰণ সেইটো কেলে বেজাৰ লাগিলে কৌটি কৌটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ যাক যি মুকুটিদাতা যাক দৰ্শন কৰিলে মহামুখ্য নাহি তাৰ পুনৰাগমন মুকুটিদাতাক লগ পাই তেওঁ মই ভকতি নেবাঞ্চিলো কেলে মই তোমাৰ চৰণত মোৰ অচলা ভকতি হওক ডেট মিনছ হে প্ৰভু তোমাৰ চৰণত মোৰ অচলা ভকতি হওক আৰু একো নালাগে তাৰ মানে তেওঁ মুকুটি বিচাৰিবলৈ দৰকাৰ নাই আৰু ভকতি বিচৰা মানে মুকুটি তাৰমানে হয়নে বাৰু ভকতি ফলটোৱে মুকুটি গতিকে ধ্ৰুৱই মই তোমাৰ চৰণত ভকতি হওক বুলি মই কেলে নক'লোঁ মই প্ৰভুৰ চৰণত ভকতি হওক বুলি নক'লোঁ কেলে ভগৱন্তই ধ্ৰুৱৰ আৱিষ্ট সিদ্ধি হওক বুলি গোটেইবিলাক দিয়াৰ পিছত গৌৰৱ স্কন্ধনটি প্ৰভু গুচি গ'লোঁ প্ৰভুৰ অনুপস্থিতিত ধ্ৰুৱ উভতি আহিছে আহোঁতে তেওঁ হৃদয় কিন্তু ভাগি গৈছে হাই হাই মই কি কাম কৰিলোঁ অনুতপ্ত হৈছোঁ মই ইমান মুকুটি মই তেওঁ বিদুৰে সুধিছে যে কি ইমানবিলাক ভাল বস্তু পালে চৌৰ্য ভূৱনৰ পিছত বন্দনীয় স্থান এডোখৰ পালে তেনেকুৱা এডোখৰ স্থান পোৱাৰ পিছতো আকৌ ধ্ৰুৱই বেজাৰ কৰাৰ কাৰণ কি তে ক'লে ধ্ৰুৱৰ বেজাৰ কৰাৰ কাৰণ সেইটোহে ধ্ৰুৱ ভকত ভকতে ভকতি মান নেবাঞ্চিলোঁ কিয় মই মুকুটি যে তাক লগ পাই মই মহামুখ্যক যিজনে দিব পাৰে তেওঁৰ ওচৰত মই ভকতি বাঞ্চা নকৰিলোঁ কিয় এইবুলি তেওঁ দুখ কৰাৰ কাৰণ সেইটো কৃষ্ণ এ ৰাম খুৰু চিৰ বাক্য ব্ৰজ সুমৰি মনত অনুখোজিলা উৎকৃষ্ট পদ মাধৱত কৰন্ত কুমাৰে পাছে মনত সন্তাপ হৰি হৰি বিধি কি কৰিলো ঘোৰ পাপ একান্ত ভকতি কৰি সুন্দ সুনন্দ প্ৰমুখে চিৰকাল আৰাধীন পাৱে যাক দুখে স্বয়মাখে পাইলো হেন হৰি পদ ছায়া হাতে পাই হৰাইলো বঞ্চিল মোক মায়া মায়াই মোক পালে মই মাহীমায়েও ক'লে মাহীমাৰ কথা শুনিলোঁ মই কি বাঞ্চা কৰিব লাগিছিলে বাঞ্চা কৰিলোঁ কি আৰু ভকতি পৰম্পৰাটোৰ ভকত ভগৱন্তৰ ওচৰত যি বাঞ্চা কৰিলে ভকতি যি বাঞ্চা কৰিলে তাক ভগৱন্তই কেতিয়াও বিমুখ নকৰে এতিয়া সিদিনা আমি পাইছোঁ যে সাগৰ মথন্তত
অমিতৰ ঘট ধৰি ধনন্তৰী নামে অৱতাৰ তুমি হৈ ভগৱন্ত অৱতাৰ গ্ৰহণ কৰিলা। আমি বৃন্দাবনৰ গোপ গোপীসকলৰ পুনৰ্জন্মৰ কথা পাই আহিছোঁ, কিন্তু বৃন্দাবনত থকা বনবিলাকৰ তৰু গছ গছ লতাবিলাকৰ আমি পূৰ্বজন্ম মই পোৱা নাছিলোঁ, কিন্তু আমি তাকো পাইছোঁ যে বৃন্দাবনত তৃণসৈবোৰ ব্ৰহ্মাই যে প্ৰাৰ্থনা কৰিছে, ব্ৰহ্মাই যে প্ৰাৰ্থনা কৰিছে যে বৃন্দাবনে তৃণসৈবোৰ তেবে মহাভাগ পাইবো ব্ৰজৰ বাহিৰৰ চৰণৰ এনো লাগে। বৃন্দাবনৰ বন এজোপা হ'বৰ কাৰণে তোমাৰ মোৰ ভাগ্য নাই, বৃন্দাবনত বন হ'বৰ কাৰণে ভাগ্যৱান হ'ব লাগিব, পূৰ্বজন্ম সাধনা কৰিব লাগিব, আৰু সাধনা কৰি আহিহে বৃন্দাবনত বন এজোপা লতা এজোপা তিনিটৰু হৈছেহি, তিনিটৰু লতা হৈছেহি। সাধনা কেতিয়া কৰিলে? সেই ধনন্তৰীৰ নামে ভগৱন্তৰ অৱতাৰ গ্ৰহণ কৰিছিলে নহয়, কেতিয়া? দেৱতা অসুৰে যেতিয়া অমৃত মন্থন কৰিলে, হলাহল বিষ ওলালে, বিষ পান কৰিবৰ কাৰণে বিষ ভগৱন্তক প্ৰাৰ্থনা কৰিলে যে হলাহল বিহত এতিয়া সকলো মৰিব, এতিয়া কি হ'ব আৰু, ইমান অমিত উলিয়াওঁতে এতিয়া বিহে ওলালে, বিহ ওলালে বিহত বিষ পান কৰি এতিয়া বিহ বিহৰ মানে প্ৰভাৱত সকলো গছ লতিকা একেবাৰে পুৰি ছাই হৈ গ'ল, চব মৰি গ'ল, মাছ কাছ এইবিলাক মগৰ কুম্ভীৰ ঘৰিয়াল শিহু চব মৰি গ'ল আৰু, একদম চেচ আৰু, বন মন্দৰ থকা যিবিলাক বন লতা আছিল চব মৰি চেচ হৈ গ'ল। ভগৱন্ত ধনন্তৰী অৱতাৰ লৈ অমিত আহিলে, ভগৱন্তক অমিতা অমিত দিলে, অমিত ওলালে আৰু ধনন্তৰী অৱতাৰ গ্ৰহণ কৰিলে, ধনন্তৰী তাৰপিছত অৱতাৰ গ্ৰহণ কৰিলে, ধনন্তৰী তাৰপিছত গুচি গ'ল অমিত দি থৈ। এতিয়া অমিত পোৱাৰ লগে লগেই ধনন্তৰী অন্তৰ্ধান হ'ল, অমিত দি থৈ গুচি যোৱাৰ পিছত দৈত্যবিলাকৰ মাজত কঢ়া জোৰা লাগিল, ভগৱন্তক প্ৰাৰ্থনা কৰিলে, ভগৱন্তই অমিত তাৰপৰা আকৌ কুৰ্ম ৰূপ এৰি মন্ত্ৰটো কুৰ্মৰ ওপৰতহে আছিলে, মানে ভগৱন্ত কুৰ্ম হৈহে আছিলে, কুৰ্মৰ ওপৰতহে মন্ত্ৰ আছিলে, তাৰপিছত ভগৱন্ত তাত ওলাই আহিল, ভগৱন্ত ওলাই আহিল, ভগৱন্ত ওলাই আহি চালে যে সৰ্বনাশ, অমিত খাব এতিয়া দৈত্যই, ভগৱন্তই ধৰিলা সংসাৰৰ মোহিনী নাৰী দেখ, দুষ্ট দুষ্ট দৈত্য দানৱগণ দানৱক দুষ্ট দৈত্য গণক মহিলা হৈছিল দেখ, দৈত্যসকলক মুহিবৰ কাৰণে মোহিনী ৰূপ ধাৰণ কৰিলে, ভকত দেৱতাৰ কাৰণে পৰাইলা অমৃত, দৈত্যবিলাকক এফালে বহিবলৈ দিলে, ভকত দেৱতাসকলক বহিবলৈ দিলে, এফালৰ পৰা দেৱতাবিলাকক অমৃত খোৱা খুৱাই গৈ তেওঁলোকক নোখোৱালেগৈ, এই যে গুচি গ'ল, ভগৱন্ত যে অন্তৰ্ধান হ'ল, ভগৱন্ত যে ধনন্তৰী ৰূপ ধাৰণ কৰিলে, ভগৱন্ত যে গুচি গ'ল, এই তিনিটৰ লতাসভা ধনন্তৰী অৱতাৰ হোৱাৰ লগে লগে, ভগৱন্ত তালৈ প্ৰৱেশ কৰাৰ লগে লগে, অমৃত উলিয়াই দিয়াৰ লগে লগে, গোটেইবিলাক আকৌ প্ৰাণ পাই উঠি আহিল, যিবিলাক মৰিছিলে, এই মৰা বন আৰু লতাবিলাকে ভগৱন্তক তুতি কৰিলে যে প্ৰভু তোমাৰ যিটো ধনন্তৰী ৰূপ, এই ৰূপটো আমাৰ হেঁপাহো নহ'ল প্ৰভু, আমি দৰ্শন নেপালোঁ, খন্তেকতে দৈত্যৰ অটপালি তুমি মোহিনী ৰূপ ধাৰণ কৰিলে, ধনন্তৰী ৰূপ নাইকিয়া হ'ল, আমি তোমাক তোমাৰ পদধূলা অকণমান পোৱাৰ বৰ বাঞ্ছা আছিল, আমাক অলপ কৃপা কৰা প্ৰভু, আমাক কৃপা কৰা, ভগৱন্তই আশীৰ্বাদ দি ক'লে যে তোমালোকক মই কৃপা কৰিম, তোমালোকক মই পদধূলা হেঁপাহ পূৰ কৰাই দিম, তোমালোকৰ বাঞ্ছা যেনেকৈ আছে তোমালোকে বৃন্দাবনত গৈ গৈ তিনিটৰু লতা হৈ জনম লৈ, মই কৃষ্ণ হৈ গৈ তোমালোকক বৃন্দাবনত কৃপা কৰিমগৈ। গতিকে সেই পুণ্য যি সাধনা কৰিব, গতিকে সাধনা যি কৰিব সেই সাধকসকলক ভগৱন্তে কৃপা কৰিব কৃষ্ণ। এৰা প্ৰতীতি কৰন্ত ধ্ৰুৱে মনত আকুখে তেজন্ত নিশ্বাস আতি ভয় মন দুখে হৰি হৰি মোক কিনো বঞ্চিলে কবিধি হাতে পাই যেন হৰুৱাইলো নবনি যাবহে বিপাৱে ঘোৰ সংসাৰ অন্ত আগতে সাক্ষাত ভৈল হেন ভন্ত অ নষাধিল
জ্ঞান বুদ্ধি ঠিক হলহেঁতেন তেতিয়া কিন্তু মই ভকতিয়ে বিচাৰিলোহেঁতেন। মই এইবিলাক অশাসক এই ভোগ ৰাজ্য সিংহাসন এইচব মই নিবিচাৰিলোহেঁতেন, এইবিলাক মই নিবিচাৰিলোহেঁতেন। এইবুলি তেওঁ নিজকে খেদ কৰিছে যে পূৰ্বে তাৰ দৰে মই বাক্য নধৰিলোঁ, আবালক কালতহে তপোবনে চলি গ'লোঁ। মই তপোবনলৈ গৈছিলোঁ, বাটতে মোক নাৰদে বাধা দিছিলে, কিন্তু মই বাধাটো নামানিলোঁ। কৃষ্ণ সমস্ত ব্ৰহ্মাণ্ড ভাণ্ড মায়াৰ নিৰ্মিত, বিনা কি বস্তুকে খোজো মায়াটো সৰু ল'ৰা গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন মায়াতে আবদ্ধ হৈ আছে। গতিকে মহা মহা জ্ঞানীসকলেও এই ব্ৰহ্মাণ্ডৰ মায়াৰ একো অন্ত নাপায়। মইতো এটা সামান্য ল'ৰা মানুহ, অবুধ। গতিকে মই ভগৱন্তৰ মায়াত মানে মই বন্দী হোৱাটো, অবুধ হোৱাটো, বিভোৰ হোৱাটো স্বাভাৱিক, এইটো বৰ ডাঙৰ কথা। দেখ দেখ ইটো মোৰ কেন মন্দ বুদ্ধি, মৰম তানো খোজে যেব যেন জীৱাৰি, যেন কোনো প্ৰাণী কুৱে দুই হাত পাতি মাগে হুদয়ে কামুঠি, ময়ো সেইভাৱে মাধৱ কলাগ পাই অ মাগিলো মনো ৰথ মুখ ক তেওঁ যদি এই দুই হাতৰ সৈতে যদি ধন বিচৰা হয়, তেওঁ বাৰু সেইটো মুখামি নহ'ব জানো। তেওঁ বিচাৰিবৰ কাৰণে হয় ডাঙৰ খৰাহী এটা, নহয় ভাৰ পাচি এযোৰ, নহয় আপোনাৰ কিবা ডাঙৰ এখন কাপোৰ পাতি দিব লাগিব। এতিয়া মোৰ এতিয়া তেনেকুৱা হ'ল, মই কুবেৰক লগ পাই এই হাত দুখনৰ সৈতে বিচৰাৰ নিচিনা হ'ল। গতিকে মই অনন্ত কোটি ব্ৰহ্মাণ্ড গৰাকীক লগ পাই মই কি বিচাৰিব লাগিছিল, কি বিচাৰিলোঁ,
পৰিলা অনেক খেদ ধ্ৰুৱ মহামানী চলিল মাধৱ আজ্ঞা মনে মানি অ শুনি উবিদুৰ কহো স্বৰূপ বচন তোমাৰে সদৃশ যত আছে মহাজন আছো কৌশ্য মুখ্য পদুন বাঞ্চয় কেৱলে কৃষ্ণৰ পাদ সেৱা কবি নায় শুনিও বিদুৰ কথা অতয়নন্তৰে এই মতে যান্ত গৃহে ৰাজাৰ কোমৰ অ প্ৰৱেশ ভৈল অন্ত গয়া ৰাজাৰ নগৰে দেখি নিপতিত গয়া জান দিলা চৰে এই ধ্ৰুৱ আহিছে আৰু ঘৰৰ পাইছেহি আৰু গাঁও মানে ৰাজ্যত প্ৰৱেশ কৰিছে মানে নগৰত প্ৰৱেশ কৰিছে আৰু সিমান প্ৰৱেশ কৰোঁতেই চৰে মানে লোক হেৰি গুপ্তচৰ থাকে নহয় ৰজাৰ এইবিলাক চোৰাংচোৱা চোৰাংচোৱাই গৈ ৰজাক খবৰটো দিলেগৈ আৰু এৰাৰ শুনিও ক মহাৰাজা বচন আমাৰ তপস্যাৰ হন্তে আইল কুমাৰ তোমাৰ অ শুনা সভাসদ পদ ভাগৱ খবৰটো দিলে দিয়াত এওঁ সাধুবাদ নকৰিলে মানে ৰজাবিলাকে কি কৰে ভাল খবৰ এটা দিলে বোলে মহাৰাজ আপোনাৰ সন্তান এটি জন্ম হৈছে ৰজাই ডাইৰেক্টে নেকলেছ খুলেহি ৰজাই হাড়ডাল দলি মাৰি তাক দিয়ে নহয় উপহাৰ আনন্দ এতিয়া ভাল খবৰটো দিছিলে ৰজাই আনন্দহে পাব লাগিছিল কিন্তু ৰজাই আনন্দ পোৱা নাই কাৰণ ৰজাৰ মনত দুখ মোৰ এই 5 বছৰীয়া ল'ৰাটোৱে চিৰিহৰি সাধনা কৰিবৰ কাৰণে ঘোৰ অৰণ্যলৈ গুচি গ'ল এই ঘোৰ তপোবনত মোৰ ল'ৰাটোৱে জানো ঈশ্বৰক সন্তুষ্ট কৰি ঈশ্বৰ সাধনা কৰি জানো সু শৰীৰে ঘূৰি আহিব পৰা অৱস্থাত আছে মোৰ ল'ৰা ভালে ভালে থকা নাই মোৰ ল'ৰা ভাল অৱস্থাত নাই ক'ত আহিছেনো বাৰু কথাটো যে সঁচা হয় এই কথাটো মানি ল'বলৈ টান হৈছে যাওকচোন বাৰু কৃষ্ণ অ কাকবা দেখিলে একো নিচিনিলে আখি জান দিলে মোক পাহৰি আছিলো দুনাই কোমৰাইলে
প্ৰসাদ দিলায়াতি তুষ্ট মনে ৰাজাৰ গাঁৱত আছিলে কজত ৰজাই যেতিয়া বিশ্বাস কৰা নাছিল তেনেকুৱাতে দেৱৰ্ষী নাৰদো আহি গ'লে দেৱৰ্ষী নাৰদ উপস্থিত হ'ল যে নহয় গুপ্তচৰযোৱে কোৱাটো সঁচা তোমাৰ আহিছে তোমাৰ ল'ৰা একো হোৱা নাই যেতিয়া দেৱৰ্ষী নাৰদে ক'লে আৰু যে ল'ৰা আহিছে বুলি ৰজাৰ আনন্দ তেতিয়াহে লাগিছে তেতিয়া গাত যিমানবিলাক আ অলংকাৰ আছিল আৰু সা সৰঞ্জাম যি সমস্ত ৰজাই পৰিধান কৰি আছিল পিন্ধি আছিল সকলো আৰু দি উপহাৰ দিলে আৰু ধ্ৰুৱ কোনবাটেদি আহিছে খবৰ চৰৰ পৰা ল'লে আৰু ৰজাই সেইফাললৈ যাম বুলি যাবলৈ সাজু হ'ল আৰু অ' বাচি বাচি বাজি ৰথলৈ লাখাজি অ' ৰামে কনকে মণ্ডিত গাওঁ অবেগে বায়ু সমে একো তুৰংগমে অ বায়ুটো নেদয় পাওঁ প্ৰধান প্ৰধান হস্তিজত মানুহ লগে লৈ লাখাজি পাৰি ও ঘণ্টাৰ আচফাল কৰ্ণে মাৰ তাল যেন পৰ্বতৰ শাৰী একো একো ঘূৰ বেগে বায়ু জোৰাও সুবৰ্ণে অলংকাৰ সুবৰ্ণৰে অলংকাৰ সুজান বাহুতে খেদাৱয় দ্ৰুতেও দেখিতে আতি চমৎকাৰ দেখি আতি চমৎকাৰ এই ৰামে পদাতিসকলে ভূমি পাৱে চলেও হাতে খান্দা বাৰু তুলি ঔ পাৰয় আতাস শুনি লাগে তাস হাহু হু বুলি বুলি ঘোঁৰা বাজি বাজি মানে ঘোঁৰা যিমানবিলাক সবাত এনেই সৰ্বসাধাৰণ ঘোঁৰা লোৱা নাই যেতিয়াই আহিছে আৰু যিকেইটা ঘোঁৰা খুব বায়ুবেগত যাব পাৰে যিকেইটা হস্তি খুব বায়ুবেগত যাব পাৰে ৰথ যিকেইখন মানে নট বল্টো ভালকৈ লগাই থোৱা আছিল যিকেইখন ৰথ বেছি তীব্ৰ বেগত চলিব পাৰে আপোনাৰ ঘৰতে গাড়ী কেইবাখনো আছে এখন বেছি বেগী এখন কম বেগী আপুনি বেগী কোনখন বিশেষ আৰ্জেণ্ট কামটো কোনখন নিব বেছি বেগী বেগীখনে নিব তেনেকুৱাকৈ বাচি বাচি ৰথৰো বাচি ল'লে হাতীও বাচি ল'লে বলৱান বলৱান মানে বেছি জোৰবান হাতীকেইটা ঘোঁৰাও বেগবান ঘোঁৰাকেইটা আৰু সৈ পদাতিসকলকো যিসকলে মানে খান্দা বাৰু ইত্যাদি লৈ যাব পাৰি যিবিলাক মানে মানে বলৱান লেলা চেপেটাবিলাক নহয় আৰু একদম সকলোকে লৈ বলৱান বলৱান সকলোকে লৈ একদম মানে কোমৰ যোৰ ফেৰৰ পৰা আহিছে মানে ৰাজকুমাৰ যি যিফালৰ পৰা আহিছে সেইফালে গতি কৰিছে যাওক ধ্ৰজ দণ্ড তুলি নাৱয় প্ৰজাটো সুদিশে চানি যে যে পাৰে তাতে পকিবাৱে অসংখ্য সংসাৰ অসংখ্য ভেৰুৰ ডাক মৃদংগ মন্দিৰ তাল কৰ তাল অ ডিণ্ডিম
বাদ্যযন্ত্র শঙ্খকে আদি করে এই বাদ্যবিল মৃদঙ্গ করতাল এইবিলাকৰ নাম আমি ভালকে নাজানোই, ধৰি লওক দেখা নাই বাদ্যযন্ত্রবিলাকৰ লগত আমাৰ পৰিচয় নাই, এনেকুৱাবিলাক বাদ্যযন্ত্র অসংখ ব্রাহ্মণ জ্ঞাতি পরিজন জানিপতির সঙ্গে যত নারী নর বজাইল সত্র দুর্বক দেখিতে পৃথিবী পাতাল স্বর্গকু লংঘিল ব্রাহ্মণ রবে দধনি ও রাজার কাছতে কেঁচু দোলতে ও জান্ত দুয়ো মহাদ নানা অলংকারে মন্দি কলেওরে উত্তম কল্প রানীও গেছে রজাও গেছে দুয়ো রানী গেছে ওলাপ একেবারে হেঁপা ফুল করে উত্তমকে বহাই লই গেছে ধ্রুব কাদরি আনিবলে বরষুণ চরষুণ নাই বাপ কৃষ্ণ সেইদিনা বরষুণ বাদল নাছিল গতিকে ধূলি উৰিছে বুলিছে নহয়, গতিকে এনেকুৱাকৈ মানে ব্ৰহ্মবিদ বেদবল্কী ব্ৰাহ্মণসকলো কৈছিলে, তেওঁলোকৰ মন্ত্ৰ উচ্চাৰণ কৰি গৈছে, তেওঁলোকৰ বেদধ্বনি একেবাৰে দুখৰিত হৈছে ধূলিৰ মাজেদি তেওঁলোকৰ বেদধ্বনিও প্ৰকাশ হৈছে। আমাৰ যেনেকৈ ভাগৱত আহিলে, আমাৰ ভাগৱত আহিলে যেনেকৈ বিভিন্ন নাম কীৰ্তন দিহানাম হীৰানাম নাগাৰানাম দবা শংখ ঘণ্টাৰ বাদ্য যেনেকৈ মানে ভৰিত হয় যশুদীক চানি দৰে তেনেকৈ এইমতে নগৰৰ বাজ ভোলা নৃপবৰ দিব্য উপবনে প্ৰৱেশিলা ধ্ৰুৱ আশা ভূমি পাই দেৱ মানকাই অবিদূরতে নিপতি দেখি ও জাম্পদী রথর হন্তে আগ বাহিল রন্তে ও ধ্রুব কাহাবতী ধ সংগী ও সুদ্রী ঘনি শ্বাসতে রথ গৈ আছে, রজা উঠি গৈ আছে, যেতিয়াই আঁতৰতে ধ্ৰুৱক দেখিলে তেওঁ রথৰ পৰা জাপ মাৰি নামি দৌড়ি গৈ খাবতা মাৰি ধৰি মুখতে মুখখন লগাই চুম্বন দিলে আৰু দীঘলীয়াকৈ মূৰতে নাকটো থৈ এটা উশাহ টানিলে এ ৰামে কৃষ্ণ ৰস ৰণস আহি আছো শুদ্ধ হৈ অ আহি আশা আছে ন ইয়াত আছো বুলি আছে আহি আশা শুদ্ধ হৈ ও এ ৰাই আশা সংসাৰৰ বান্ধ প্ৰেমে পুলকিত ধনু আলিঙ্গীয়া পুনু পুনু হৰি শেষৰন্ত ঘ্ৰাণ তুমি পৰম নিষ্পাপ, তুমি পৰম পুণ্যৱান, যিহেতু তুমি ভগৱন্ত কৃষ্ণৰ চৰণ চুই সংসাৰৰ মায়ামোহ বান্ধ এইবিলাকৰ পৰা মুক্ত হৈ তুমি নিষ্পাপ এটা কলেবৰ হৈ আহিছা, তোমাৰ সমান এজন পুণ্যৱন্তনুক লোকক মানে স্পৰ্শ কৰিবলৈ পাই মই ধন্য হৈছোঁ বুলি পুনৰ পুনৰ সাৱটি ধৰি তেওঁ মূৰত খুন্দিবলৈ ধৰিলে, চুমা খাইছে অৰ্থাৎ শুঙিছে ঐ ৰামে আলিংগীয়া কৌতুহলে দুয়ো
ইয়াই লন্ত্ৰ ধ্ৰুৱ ৰখৰিৰ ও কিবা কৰি মন্ত্ৰয়াৰ আনন্দৰ নাই পাৰ ও কৃত কৃত ভৈলা ম দিন নোপোৱা হৈ নিজে কি কৈছে কেৱল এবাৰ সাৱটি ধৰিছে এবাৰ চকু পানী টুকিছে আলিংগিছে আকৌ শিৰত ঘ্ৰাণ লৈছে মানে মূৰত শুঙা মাৰিছে কি কৰিছে তেওঁ নিজেই ক'ব নোৱাৰা হৈছে কোনে উতান পাত যায় অ' ধ্ৰুৱে পাছে অৱনতে নিপতিৰ চৰণতে এই দণ্ডৱতে পৰি প্ৰণামিল কুলে তুলি ও মাথে হস্ত মহাসাধু দুৰ্বৰ অভিমান নাই দেউতাকে মাহীমাকে তেওঁক কপট কৰি পঠাই দিছিল কিন্তু ঈশ্বৰৰ পৰা তেওঁ কৃপা লাভ কৰি আহিছে আৰু পৰম পদ তেওঁ পাই আহিছে হ'লেও তেওঁ অভিমান শূন্য আৰু পিতৃচৰণত দণ্ডৱতে পৰি সেৱা কৰিছে পাছে ধ্ৰুৱে জানকীৰে কুৰুচি কু নীতি দুইৰে চৰণত পৰিপ্ৰমিলা মহন্তৰ অগ্ৰগণী শিৰোমণি পূৰ্ব দুখ গুণনে অতি ৰহস্যৰো ৰহস্য ভাগৱত শাস্ত্ৰৰ গুহাৰ্থ তত্ত্ব মাজে মাজে সোমাই আছে এতিয়া এই ৰহস্য তত্ত্বটো চাওক যিগৰাকী মাহীমাকে বৈমাতৃয়ে ধ্ৰুৱক নানা কটুক বাক্য কৈ পিতৃকুলাৰ পৰা টানি আঁতৰাই দিলে অৰণ্যত যা অৰণ্যলৈ গৈ ঈশ্বৰ সাধনা কৰগৈ ইত্যাদি কৈ খেদি দিলে কিন্তু ধ্ৰুৱই অৰণ্যৰ পৰা ঘূৰি আহি আমাৰ হোৱালৈ কি কৰিলে নিজৰ মাকক সেৱা কৰিলে তই মোক এনেকুৱা কৰিছিলি হয়নে কেতিয়াও সেইগৰাকী মাকক বৈমাতৃক মাহীমাকক সেৱা নকৰিলেহেঁতেন কিন্তু মহন্তৰ শিৰোমণি মহাভক্ত ধ্ৰুৱয়ে মাহীমাকক পূৰ্বৰ দুখ গুণ সেইবিলাক একো বিচাৰ নকৰিলে এতিয়া আমাৰ মহাকাব্য ৰামায়ণতো ৰাম বনৰ পৰা ঘূৰি আহিছে ৰাম বনৰ পৰা ঘূৰি আহিছে ইফালে কৈকেয়ীয়ে ৰাম বনৰ পৰা ঘূৰি অহা খবৰটো পাই কৈকেয়ীয়ে সবাতকৈ দুখ পাইছে যে মোৰ 14 বছৰ দিনে কৈকেয়ীয়ে বেজাৰ কৰিয়ে থাকিলে যে মোৰ কাৰণে ৰাম বনলৈ গ'ল ভৰতক যেতিয়া ভৰত মানে ৰামে পৰামৰ্শ দিছে ৰামক বনৰ পৰা ঘূৰাই আনিবলৈ বিচাৰোঁতে ভৰতে ৰামক বনৰ পৰা ঘূৰাই আনিব বিচাৰিছে ঘূৰি আহা তুমি যাব নালাগে মোৰ মায়ে এইটো ভুল কৰিলে ইত্যাদি ইত্যাদি আৰু মই মোৰ মাক জীৱনৰ কাৰণে ত্যাগ কৰিছোঁ মোৰ মা কেতিয়াও মোৰ মা তই নহয় তেওঁ মোৰ তেওঁ মা হ'ব নোৱাৰে তেওঁ ৰাক্ষসীহে আৰু মই কোনো কাৰণতে সেইখন সিংহাসনত নবহোঁ কিন্তু ৰামেও কৈছে যে মই পিতৃবাক্য কোনো কাৰণে কেতিয়াও মই পৰিহাৰ নকৰোঁ চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ এইবিলাক সহি পৰিব তাৰাগণ সহি পৰিব আকাশৰ পৰা কিন্তু ৰামৰ বচন নলৰিব তুমি মোক বনৰ পৰা ঘূৰাই নিবলৈ নিবিচাৰিবা আৰু এটা কথা তুমি কৈকেয়ী মায়ে মণ্ড চিন্তিলে আমাৰ মূৰত দৈৱ আছে কোনে বাধিবে কটাৰ কৈকেয়ী মায়ে মোক বনলৈ পঠিয়াইছে এই ভাৱটো তুমি ঘৰত মনলৈ নাহিবা তোমাৰ মাৰ কাৰণে মই বনলৈ অহা নাই মোৰ বৈমাতৃ তোমাৰ মা কৈকেয়ী বনবাস নহয় বনবাস মোৰ ল'লা কপাল গতিকে তুমি মাক বেয়া ব্যৱহাৰ নকৰিবা কিন্তু ঘৰতেও কৈছে যে মই জীৱো মানে তেবে তাইক নামাতিবো আৰু মই জীয়াই থকাৰ দিনকেইটাত
তাইক আর কোনোদিন নামাতি জিবু মানে তেবে তাইক নামাতিব আর মানে আইন বলি তাইক সম্বোধন ধরেছে মানে একটা কটু বাক্য কইছে হয়নি বারো গতি গোটেই জীবনটো ঘরতে গোমূত্রত অন্ন রাঁধি খালে গরু মুটত চাউল কি দেখাইছে সেটা কেনেকুৱা ডাঙর ব্রত পানি ব্যবহার করা নাই সিংহাসনত রামর করম জুট হয়ে তাকে সেবা করলে কোনোদিন চৌদ্দ বছর দিনে মাকর মুখ নাচালে আর কৈকেয়ীও চৌদ্দ বছর দিন অলপ দুঃখ পাই আছে মই কেনেকৈ বাৰু রামর মুখখন দেখাম বনৰ পৰা ঘূৰি আহিছে কৈকেয়ীয়ে কেনি লুকাও কত লুকাই থাকোঁগৈ ঠাই বিচাৰি পোৱা নাই রামে ঘূৰি আহিছে চিঞৰি আহিছে ৰাজহাউলিত প্ৰৱেশ কৰিয়ে মাতাৰ কৈকেয়ী মাতাৰ কৈকেয়ী মাতাৰ কৈকেয়ী রামে গৈয়ে চিধাই বহিলাক সেৱা কৰিব লাগিছিল নিজৰ মানুহ কিন্তু রামে সেৱা কৰিছে কাক গতিকে এয়াই আদর্শ এই আদর্শ সমূহকে আমাক জগৎবাসীর মাজত মহাভাগবত শাস্ত্রে দেখাই দিছে আমি এই আদর্শকে পালন করব লাগালে এটা মহন্তর অগ্রগণী ভকতর শিরোমণি পূর্ব দুঃখ গুণ নেদেখিল মাহিমাকে ইমানবিলাক শাস্তি দিলে মাহিমাকর কারণে ইমানবিলাক হল গতিকে সেই মাহিমাকক মই মই সেৱা কৰিমনে এই ভাব আহিছেনে নাই সেইকাৰণে আমিও মহাপুৰুষৰ এই মহাধৰ্মভাগ মহাভকতি গ্ৰহণ কৰিছোঁ যেতিয়া আমি অন্ততঃ কিঞ্চিত কিঞ্চিতমান হ'লেও প্ৰযত্ন কৰিব লাগে যত্ন কৰিব লাগে আমি এই মানুহৰ দুখ আনৰ দুখ গুণ বিচাৰি ফুৰিব কেতিয়াও নালাগে আৰু কৱৈ যিটো হৱৈ সেইটো তেনে প্ৰায় চিত্ৰ এটা সাধু আছে সাধু নহয় পুৰাণৰ কাহিনী কৱৈ যিটো হৈ সেইটো তেনে প্ৰায়চিত্ৰ যি লোকে লোকৰ দুখ গুণবিলাক গাই ফুৰে সেই লোকৰ দুখবিলাক লোকৰ পাপবিলাক লোকৰ চিত্ৰবিলাক তেওঁ গালৈ আহে উপৰিচৰ নামৰ এজন ৰজা আছিলে ৰজাজনে যজ্ঞ পাতিছিলে যজ্ঞত তেওঁ ব্ৰাহ্মণ মাতিছিল ব্ৰাহ্মণসকলক পায়স দিলে যজ্ঞ শেষত যজ্ঞ শেষত পায়স খাই ব্ৰাহ্মণ খোপাকে মৰিলে যজ্ঞ খাই যজ্ঞৰ পায়স খাই ব্ৰাহ্মণ খোপাকে মৰিলে তাৰপিছতে ৰজাক কি কৰিলে ব্ৰহ্মৱতী পাপত পেলালে যি ব্ৰাহ্মণীসকলে আৰু ৰজাক পুত্ৰ যিসকল আছিলে এই ব্ৰাহ্মণসকলৰ পুত্ৰ পৰিবাৰ পু নাতি সকলোৱে আহি ৰজাক অনেক তিৰস্কাৰ কৰিলে আৰু শিলগুটি মাৰিলে কিবা কৰিলে কোনোবাই ভৰ্ৎসনা কৰিলে কোনোবাই নিন্দা কৰিলে অনেকে অনেক ব্ৰহ্মৱতী ব্ৰহ্মৱতীকে গালি পাৰিলে গালি পাৰিলে ৰজায়ো ভাবিলে মই আৰু জীয়াই থাকি লাভ কি ৰজায়ো ভিক্ষুকৰ বেশ ধৰি ৰাজসিংহাসন এৰি ৰজাই দেশান্তৰ ক'ত আৰু অহুবলীয়া নিচিনাকৈ অ'ত থাকিব ত'ত থাকিব গছৰ তলত থাকিব কাৰোবাৰ ঘৰলৈ যাব কাৰোবাৰ পৰা ভিক্ষা এটা খাব গছৰ ফল মূল খাব এইদৰে অহুবলীয়া দৰে ঘূৰি ফুৰে কি অপৰাধ হ'ল মোৰ ৰজাই সদায় ভাবে এতিয়া ইফালে ৰাজ্যত হাহাকাৰ লাগিল ৰজা নাই ৰজাৰ দেশান্তৰ ঘটিল ৰজাই সিংহাসন এৰিলে ৰজা গাৰ ব্ৰহ্মৱতীক বাপ লাগিল ইতিমধ্যে ব্ৰহ্মৱতী ৰজাৰ গাত সজাহে হৈছে ব্ৰহ্মৱতী ৰজাৰ গাত ৰজাই একো নাজানে ৰজায়ে যজ্ঞ আয়োজন কৰিলে যজ্ঞৰ কাৰণে ৰজায়েতো গাখীৰ আনি দিয়াহি নাই ৰজাই নিজে জানো গাখীৰ আনি দিছেহি ৰান্ধা বুলি নাই দিয়া ৰজায়ে তামোলীক দিলে গাখীৰ আনিবলৈ তামোলীয়ে গৈ মানে কজোৱাক ক'লে কজোৱাই গোৱালক ক'লে যে অমুক তেন তাৰিখে ৰজাৰ যজ্ঞত ইমান মোন গাখীৰ দিব লাগিব আৰু ইমান শ শ ব্ৰাহ্মণ মাতিছে ইমানজন ব্ৰাহ্মণক ব্ৰহ্মভোজন কৰোৱাব মহাপায়স তৈয়াৰ কৰিব লাগিব মহাভোগ
গতিকে ৰাজভোগৰ কাৰণে তুমি ইমান গাখীৰ দিলে। সি বেচেৰাই আৰু গাখীৰ যোগাৰ কৰিছে, গাখীৰ যোগাৰ কৰিছে আৰু কলহবিলাক পুহ মাৰিবৰ দিনা ভিতৰতে গাখীৰবিলাক ভৰাই থয়। পুহ মাৰিবৰ দিনা ভিতৰত পুহ মাৰে নে বাহিৰত পুহ মাৰে? বাহিৰলৈ উলিয়াই নিয়ে চোতাললৈ, চোতাললৈ লাহেকৈ আৰু কলহবিলাক এনেকৈ লাহে পাতি থৈছে আৰু পুহ মাৰে মানে বুজিছে নহয়, ডিঙি ওচৰলৈকে আৰু গাখীৰ মানে বহি যায় নহয়। তাৰপিছত আৰু মানে এপোৱা আধেৰ কাৰবাত এক চেৰ কমাই যায় কলহ অনুপাতে। এইদৰে পুহ মাৰিব সেইদিনা, পুহ মৰাৰ দিনা আৰু লাইন পাতি লৈছে আৰু মেলিয়ে থৈছে। এফালৰ পৰা গাখীৰটো আৰু ইটো ক'ত য'ত যেনেকৈ গাখীৰ খায় সেইমতে দি গৈছে। ইতিমধ্যে আকাশেদি ফেন চৰাই এটাই বৰ বিষধৰ ৰজা ফেটি এজনী ধৰি লৈ গ'ল। মানে ৰজা ফেটিজনীও আৰু ধৰি লৈ গ'লে ফেটিজনীও ওপৰত আৰু মানে ফেন চৰাইটো সৈতে যুঁজ বাগৰ লাগি গৈছে। এবাৰ মৰ চেপা এটা ঠেঙেৰে সৈতে মৰ চেপা লগাই দিলে ফেন চৰাই, ফেটি চৰাই যেতিয়া দিলে এনেকৈ আচাৰ মাৰি তাৰ সেই বিষখিনি এনেকৈ চিটিকি এনেকৈ গুচি গ'ল। সেই চিটিকি বিষখিনি সেই গাখীৰত পু মাৰিবলৈ থোৱা গাখীৰতে পৰিল, গাখীৰখিনি বিষ হৈ গ'ল। এটা কলহত যদি পানী আছে তাত যদি এটোপাল বিষ পৰে বিষটো কমি যাব, কিন্তু গাখীৰত আকৌ অকণমান এক বিন্দু যদি এটোপাল যদি এক মানে এটোপালৰো আধা যদি একলহৰ গাখীৰত যদি মানে আপোনাৰ বিষ পৰে ই স্প্ৰেড হৈ যাব, বাঢ়ি যাব। গতিকে গোটেই গাখীৰসোপা বিষাক্ত হৈ গ'ল, গাখীৰত বিষ হ'ল আৰু গোৱালে গোৱালেও গম নাপায় গোৱালটো ভিতৰতে আছে। পিছত কলপাত কাটি আনি আৰু গছপাতেৰে সৈতে ধুনীয়াকৈ পোহ মাৰি গাখীৰ বান্ধি দিলে আৰু ৰজাৰ ঘৰত গাখীৰ গ'ল। ব্ৰাহ্মণেনো কিবা খাই চাবনে আগে, ৰান্ধনীজনে জানো আগে খাই চাব, ৰান্ধনীৰ গাত দুখ, এতিয়া ৰজাৰ গাত দুখ নে তামোলীৰ গাত দুখ নে কজোৱাৰ গাত দুখ নে গোৱালৰ গাত দুখ নে ৰান্ধনীৰ গাত দুখ নে কাৰ গাত দুখ নে খেন চৰাইটোৰ গাত দুখ? খেন চৰাইয়ে ৰজা ফেটি খাই, খেন চৰাইজনী ভোকৰ সময় হ'ল, খেন ফেটি খাপ ধৰি আনিছিলে, ফেটি খাপজনীৰ গাতনো কি দুখ? এতিয়া পাপ হেৰি ব্ৰহ্মপুধি কাক কাক দিব? কোন ব্ৰহ্মপুধি? ফেটি খাপজনীৰ গাত কি দুখ? ফেটি খাপে ক'ব নোৱাৰে নহয় মৰ চেপাত খেন চৰাই চেপাত আচাৰ মাৰি দিলে, ক'ত আৰু বিষ পৰিছে কি পৰিছে কি জানে, তাই মৃত্যুতা হয়। গতিকে ব্ৰহ্মপুধি কোন এতিয়া? খেন চৰাইটো নে খেন চৰাই আহাৰ খাই? ৰজা ফেটি গাত কি দুখ? এতিয়া কজোৱাৰ গাত কি দুখ? গোৱালাৰ গাত কি দুখ? ৰান্ধনীৰ গাত কি দুখ? বিলনীয়াৰ গাত কি দুখ? বিলনীয়াই কিবা জানে নেকি? ৰান্ধনীয়ে ৰান্ধিয়ে দিছে, বিলনীয়াই ব্ৰাহ্মণক খাবলৈ দিছে, পায়স খাই ব্ৰাহ্মণ ব্ৰহ্মত লাগিল, পায় ৰজাৰ গাত পায়স খাই ব্ৰাহ্মণ মৰিল। ৰজাক খেদি দিলে, ৰজাই অহুবলীয়া হৈ বাটে বাটে ঘূৰি ফুৰিছে, ইখন গাঁৱলৈ যায় ইখন ৰাজ্যলৈ যায় ওচৰ চুবুৰীয়া ৰাজ্যৰ মাজত ঘূৰি ফুৰিছে। ৰজাই গৈ এদিন ভিক্ষা কৰিবলৈ গৈ এঘৰ মানুহত সোমাল, মানুহঘৰত এটা সৰু ল'ৰা আৰু এজনী অলপ ডাঙৰ ছোৱালী আছে। ল'ৰা ছোৱালীহালৰ মাক দেউতাক দুয়োকে সৰ্পদংশনত মৃত্যু হৈছে, দুয়োকে সৰ্পে খাই মাৰিছে। গতিকে ল'ৰাহালৰ গাঁৱৰ মানুহবিলাকে মৰম চেনেহ নকৰে, বহুত সা সম্পত্তি আছিল, সিহঁতৰ সা সম্পত্তিবিলাকো গাঁৱৰ মানুহবিলাকে হস্তগতে কৰাত লাগিছে, কি খাইছে কি গৈছে ল'ৰা ছোৱালীহালক খবৰ নলয়। এওঁ ৰজাই গৈ আৰু ভিক্ষাৰী ৰজাই গৈ ব্ৰহ্মপুত্ৰ ৰজাই গৈ ভিক্ষাং দেহি বুলি চিঞৰিলে, ছোৱালীজনীয়ে ল'ৰাটোৱে ওলাই আহিলে, ওলাই আহি ভিক্ষা দিলে, ভিক্ষা দিলে দি লৈ কৈছে যে হে দেৱ, আপুনি কিন্তু ভিক্ষাৰী নহয়, আপোনাৰ গাত ৰাজলক্ষণ আছে, আপুনি ইমান থুলন্তৰ এজন মানুহ, আপুনি কিন্তু কপটভাৱেহে আমাৰ ঘৰলৈ আহিছে, গতিকে আপুনি যিয়ে নহওক আপোনাক এজন দেৱতা সদৃশ আমি জ্ঞান কৰিছোঁ, আমাৰ পিতা মাতা নাই, আমাৰ পিতা মাতা সৰ্বদংশনত মৃত্যু ঘটিছে, আমাৰ ঘৰত আপুনি ক্ষন্তেক জিৰাই যাওক, আমাৰ ঘৰত থাকক, আজি ৰাতিটো থাকক নালাগে, আপুনি আমাৰ অভিভাৱক হিচাপে আমাৰ ঘৰত থাকি যাওক, আমাক চোৱা চিতা কৰিব, আমাৰ ঘৰতে খাব। বোলে বাৰু তোমালোকে যেতিয়া কৈছা মই বাৰু একেবাৰে নাথাকিলেও দুই এদিন থাকোঁ। এইদৰে এদিন দুদিনকৈ কেইবাদিনো আছে, মানুহে চাই যে এওঁলোকৰ ঘৰত কোন, ক'লে আমাৰ দুই সম্বন্ধীয় এওঁ মামা হয়, কোনোবাই সুধিলে কয় আমাৰ এওঁ কাকা হয়, এওঁ আমাৰ কোনোবা আত্মীয় হয়, আমাৰ মা ফালৰ কোনোবা মামা ককা হয়, কোনোবাই কয় যে আমাৰ দেউতাহঁতৰ কিবা হয়, দেউতা তাৱৈ আছিল, এনেকৈ এনেকৈ সকলোৱে বেলেগ বেলেগ ধৰণে মানুহক ল'ৰা ছোৱালী হ'লে কয়।
পিছে এদিন আকৌ এটা ফেৰিওলা এই বস্তু বাহানি যে বিক্ৰী কৰিবলৈ আহে, গাঁৱে গাঁৱে ঘৰে ঘৰে যে বস্তু বিক্ৰী কৰে ফেৰিওলা এটা, এনেকৈ এটা ফেৰিওলা আহিছিল কান্ধত ভাৰ এখন লৈ। সি আহি সেই মানুহ ঘৰত সোমাল, সোমাই সিহঁতক ক'লে যে ঐ তহঁতি কিবা ল'বি নেকি, গৃহস্থ কোন আছে, চাহাচোন মই বস্তু আনিছিলোঁ, আহি ভাল ভাল বস্তু আনিছিলোঁ আহি। এওঁনো কি জানে, ৰজা ওলাই গ'ল, এওঁ ফেৰিওলাটোৱে চালে যে এয়া দেখোন উপৰিছ ৰজা উৱাই, এইজন দেখোন আমাৰ অমুক ৰাজ্যৰ ৰজা, এওঁ অ এওঁ ব্ৰহ্মৱতী, এওঁক এই গাঁৱৰ মানুহক কেলৈ ঠাই দিছে, এই মানুহঘৰে কেলৈ ঠাই দিছে, এই বুলি আৰু সি চিঞৰিব লাগিলে, হয় এই ৰাইজ কোন আছা কোন আছা আহাচোন ওলাই, এই গৃহস্থ কোন, এই এওঁ আমাৰ ৰজা, এওঁ ব্ৰহ্মৱতী, এওঁ যজ্ঞ কৰি এওঁ শ শ ব্ৰাহ্মণ বধ কৰিছে, এওঁক ইয়াত কেনে ঠাই দিছে, এইবুলি কৈ আৰু তেওঁ চিঞৰবাখ লগাই দিলে। এজন দুজনকৈ মানুহ আহি দহ পোন্ধৰজন মানুহ আহিলে, এবাৰ ক'লে এওঁ আমাৰ অমুক ৰাজ্যৰ ৰজা আছিল, এওঁ ব্ৰহ্মৱতী, এওঁ এটা যজ্ঞ কৰিছিলে, যজ্ঞ কৰি এওঁ বহুত বামুণ মাৰিলে, পিছত এতিয়া তেওঁ পলাই আহি ইয়াত ঠাই লৈছেহি, তোমালোকক ব্ৰহ্মবোধে পাব ৰ'বা, এইবুলি কৈ চিঞৰিব লাগিল। এইবুলি মানুহ ইজন সিজনকে আকৌ আহে, আকৌ মানুহ সোপা আমাৰ আকৌ হয় কাহিনীটো, আকৌ হয় আকৌ মানুহবিলাক আহি সোধে কোৱাচোন, শুনি গুচি যায়, আকৌ বেলেগ মানুহ আহে, এই ৰজা কাহিনীটো ক'বলৈ ধৰিলে। এইদৰে যেতিয়া ক'বলৈ ধৰিলে, আচলতে ৰজাই মূৰে কপালে হাত দিছে যে প্ৰভু কি হ'ব এতিয়া, মই কি কৰিম এতিয়া, এই ল'ৰা ছোৱালীহালে কৈছে আপুনি ব্ৰহ্মবোধিয়ে নালাগে, আপুনি কিবা যি বোধিয়ে নহওক, আপোনাৰ গাত যি দোষেই নাথাকক, আপুনি আমাক এৰি থৈ নাযাব, কিন্তু এইবুলি ল'ৰাহালে ভৰিত ধৰি আছে, ল'ৰাহালে কন্দা কটা কৰি আছে। ইতিমধ্যে আকাশৰ পৰা দেৱতাসকলে চাই আছে, দেৱতাসকলে চাই আছে, আৰু ইতিমধ্যে দুলোকত আলোচনা হৈছে, দেৱৰ্ষী নাৰদ ৰমা, দেৱৰ্ষী নাৰদ ব্ৰহ্মা শিৱ ত্ৰিদশ দেৱ দেৱতায়ো সকলোৱে গোট খাই ভাগে ভাগে আলোচনা কৰি আছে, গোটেই সোপা একত্ৰ হ'ল, হৈ বিষ্ণুৱে হাঁহি মাৰি ক'লে যে ব্ৰহ্মপতিজনক লৈ আহা ইয়ালৈ, এওঁক দক্ষিণ ফালত সঞ্জীৱনীপুৰলৈ লৈ যোৱা, নৰক দক্ষিণ দুৱাৰে দিয়ক ঠাই দিয়ালৈ, এইবুলি ক'লে। কোৱাত আৰু সদাশিৱে যম দেৱতালৈ চালে, যমে আৰু লাহেকৈ যমদণ্ডক মাৰি পঠিয়াই দিলে, সি তৎক্ষণাত তাতে মৰিল। তাৰপিছত চিত্ৰগুপ্তয়ে আৰু যমদূতসকলে আহি তাকো লৈ গ'ল, জীয়টো তাকো লৈ গ'ল। কাৰণটো কি, যে দেৱতাসকলে ব্ৰহ্মা শিৱই যিটো কথা সিদ্ধান্ত ল'ব পৰা নাই, এই ব্ৰহ্মবোধৰ ভাগি কোন, এই ব্ৰহ্মবোধৰ চিত্ৰৰ দায়ী কোন, হয় খেন চৰাই, নহয় ৰজা ফেটি, নহয় গোৱাল, নহয় ৰান্ধনী, নহয় দেৰি বিলনীয়া, হয় ৰজাঘৰীয়া তামুলি, যিজনে গাখীৰ লগাবলৈ গৈছিলে সজোৱাৰ লগত কথা পাতি গাখীৰ গোটাইছিলে, কোনেও কাকো ব্ৰহ্মবোধ দিব পৰা নাই। এওঁ যে ব্ৰহ্মবোধী ব্ৰহ্মবোধী বুলি যে চিঞৰিব লাগিল, ৰজাৰ দুখ যে দেখুৱাব লাগিল, গতিকে তেওঁ কৱৈ যিটো হুৱৈ সিটো তেনে প্ৰায় চিত্ৰ, যিয়ে লোকৰ দুখ লোকৰ পাপৰ কথা লোকৰ আগত কৈ ভাল পায়, সেই ব্ৰহ্মপুত্ৰীৰ নিচিনাকৈ সেই অপৰাধীজনৰ পাপটো যিজনে কৈ ফুৰে তেওঁ গালৈ আহে, প্ৰায়চিত্ৰ তেওঁহে হ'ব লাগে। এয়াই শাস্ত্ৰ সিদ্ধান্ত, এয়াই পৰিগৃত পলি নিগ্ৰহটো আছে ভাগৱতৰ প্ৰথম স্কন্ধতে, এই পৰ্যনা আছে। আৰু যে কি নহওক, সাধুসন্তসকলে সেইকাৰণে, তাৰপিছত আকৌ ৰজাক কি কৰিলে, ৰজাক আৰু ইতিমধ্যে প্ৰকাশ হৈ গ'ল নহয় আৰু এজন সেইজন, কাৰণ সেইজনেই যেন ব্ৰহ্মপুত্ৰী ৰজা গম পাই গ'ল, ইতিমধ্যে সেইজন যে ঠাচ কৰে পৰিল, জ্ঞানীসকলে ক'লে যে নহয় ৰজাৰ গাত দুখ নাই, ৰজাৰ গাত দুখ নাই, এজন জ্ঞানী ওলাল, দেৱৰ্ষী নাৰদ আহি উপস্থিত হ'ল, এজন ভকতৰ বেশ ধৰি, এজন বুঢ়া ব্ৰাহ্মণৰ বেশ ধৰি আহি ক'লেহি, বুঢ়া ভকতৰ বেশ ধৰি ক'লেহি যে ৰাইজ ব্ৰহ্মপুত্ৰীজনে চক, এওঁ ব্ৰহ্মপুত্ৰী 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 বুলি লোকক দেখুৱাই দেখুৱাই থাকি তেওঁ নিজেই মৰি থাকিল, আচলতে ব্ৰহ্মপুত্ৰী এয়া এয়া হ'ল উপৰিছৰ ৰজা, এই ৰাজ্যত এতিয়া ৰজা নাই, গতিকে এখেতক লৈ যাবগৈ লাগে। তো সেইকাৰণে আমি প্ৰভুসকল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগীসকলেও মানুহ মাত্ৰেই দুখ থাকে, আনৰ দুখ আমি বিচাৰি ফুৰিব, কোনে কিমান দুখ কৰিছে সেই দুখটো ভাগি প্ৰায়চিত্ৰৰ
বিধান তেওঁৰ গালৈ তেওঁ কৰক, কিন্তু আমি আনৰ দুখ কেতিয়াও বিচাৰি দিব নালাগে, আনৰ দুখ দুখৰ কথা ভাবিব নালাগে, আনৰ ছিদ্ৰৰ কথা আমি পাতিবও নালাগে। সাৱটি ধৰিলা গলে বান্ধি দুয়ো নয়নৰণীৰে তিয়াই লণ্ড শৰীৰে স্নেহ বন্ধে মকম কি কান্দি এৰাম পূৰ্বে সুৰুচিৰ যেন শুনিতিৰ পুত্ৰ হেন হৃদয়ত সম্প্ৰতি ধ্ৰুৱক পাই কৃষক পত নাই আপোনাৰ পুত্ৰ যে নমত যিটো মাধৱৰ পাৱে আৰাধিয়া ভক্তিভাৱে কৰিলে ক ঈশ্বৰ হৰি বৈশ্য ভোলা যাৰ ই তিনি ভুৱনে তাৰ পুনৰ বৈশ্য নহৈবে কাত কৃষ্ণ ৰহস্য শুনক বাপসকল, যিটো মাধৱৰ পাৱে আৰাধিয়া ভক্তিভাৱে কৰিলে ক ঈশ্বৰ সাক্ষাৎ হৰি বৈশ্য ভৈল যাৰ ই তিনি ভুৱনে তাৰ কোন বৈশ্য নহৈ গ'ব তাৰ যাৰ ওচৰত ভগৱন্তৰ সেৱা আছে, ভগৱন্তৰ ভক্তি আছে, যাৰ ওচৰত যি ভগৱন্তৰ সেৱক, ভগৱন্তই সেৱকক সদায় কৃপা কৰে, ভগৱন্তে পক্ষপাত কৰে, যদিও ভগৱান সকলোতে সমান তথাপিতো ভকতৰ ক্ষেত্ৰত ভগৱন্তই পক্ষপাত পৰ্যন্ত পক্ষপাত কৰে, ভকতক বেছিকৈ ভাল পায়। এবাৰ ভগৱন্তই আৰু ভকতৰ মাজত আলোচনা হৈছে, ভগৱন্ত একান্ত ভক্ত এজনে সুধিছে, প্ৰভু দেৱৰ্ষী নাৰদ হয় দেৱৰ্ষী নাৰদে ভগৱন্তক সুধিলে যে প্ৰভু আপুনি আপুনি ভকতক বেছিকৈ ভাল পায়নে ভকতে আপোনাক বেছিকৈ ভাল পায়? ভগৱন্তটো আচৰিত হ'ল, এইটো কি প্ৰশ্ন সুধিলা, ভকতেও মোক ভাল পায় ময়ো ভকতক ভাল পাওঁ, পিছে ভাল পোৱাটো বেছি কাৰ? বোলে তুমিয়ে কোৱা, বোলে ভকতে বেছি ভাল পায়, মই তোমাক যিমান ভাল পাওঁ তুমি সিমান বেছি ভাল পাওঁ, বোলে প্ৰমাণ, শুওঁতে খাওঁতে উঠোঁতে বহোঁতে মই তোমাৰ নামেই গাই থাকোঁ, চৌধ ভৱনত ভ্ৰমণ কৰিব পাৰোঁ, বোলে নহয় সেইটো ভুল, মই যে ভকতক ভাল পাওঁ প্ৰমাণ মোৰ ওচৰতহে আছে, কাৰণ তুমি তোমালোকে ভাল পোৱা দুহাতেহে মোক সাৱটি ধৰা, মই ভকতক চাৰি হাতেৰে সাৱটি ধৰোঁ, মই ভকতক বেছিকৈ ভাল পাওঁ। অকল সেয়াই নে, ভকতৰ কিজানি দুখ হয়, ভকতৰ কিজানি খোজকাঢ়ি যাওঁতে ভকতে আগবাঢ়ি যাওঁতে মোৰ নাম গাওঁতে যদি ভকতৰ কেনেবাকৈ কাঁহাতত ভৰি পৰে, ভকতৰ কেনেবাকৈ ফগাচিচাত ভৰি পৰে, ক'ৰবাত জোঙালত ভৰি পৰে, ক'ৰবাত গজালত ভৰি পৰে, দপৰিব লাগিব লগা ঠাইত ভৰি পৰে, কাঁহাতত ভৰি পৰে, সেইকাৰণে মই ভকতৰ কাৰণে চতুৰ্ভুজ, কাৰণ ভকতৰ দুই চৰণহে আছে, গতিকে মই দুই চৰণ দি যাওঁ, কিন্তু দুচৰণ দুখন ভৰিত দিলোঁ আকৌ আগবাঢ়ি যোৱা চৰণখনলৈ ইখন ভৰি পৰা ইখন ভৰিলৈ নিওঁতে কিজানি অসুবিধা হয়, সেইকাৰণে মোৰ চাৰি হাত আগবঢ়াই থৈ যাওঁ, সেইকাৰণে মই চতুৰ্ভুজ। দেৱৈখিনি আগতে ক'লে যে তেনেহ'লে তুমি স্বাৰ্থপৰ, তুমি ভকতক বেছি ভাল পাবৰ কাৰণে ভকতক সৰু পাতি তুমি নিজে ডাঙৰ হৈ লৈছা, সেইকাৰণে চতুৰ্ভুজ, অ' নহয় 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 বোলে মই চতুৰ্ভুজ হোৱাৰ কাৰণ সেইটো নহয়, কথাটো বুজিছে যে মই দেৱৈখিনি আগতে ক'লে
তুমি মোক ভকতক ভাল পোৱাৰ কাৰণে তুমি বেছিকৈ ভাল পোৱা দেখুৱাবৰ কাৰণে চতু বুজাইছা বোলে অঁ বোলে নহয় নহয় মই বুজিছোঁ সেইটো কাৰণে নহয় তুমি ভকতকৈ ডাঙৰ বুজাবৰ কাৰণে চতু বুজলিছা ভকতক দি বুজি দিছা দুখন হাত দিছা ভকত নিজে চতু বুজিছা বোলে নহয় দেৱৰিছোঁ মই চতু বুজোৱাৰ কাৰণ সেইটো যে ভকতৰ দুখন হাত মই আগত থৈ দিওঁ আৰু দুখন হাত মই ভকতৰ চৰণৰ তলত থৈ দিওঁ আৰু ভাল পাওঁ কেলে মই এই ভকতে দিয়া দ্ৰব্য এহাতেৰে খাওঁ দুই হাতেৰে খাওঁ ভকতৰ মহাপ্ৰসাদ কেনেবাকৈ ধৰণীত পৰে বুলি মোৰ গাত পৰে বুলি পৃথিৱীত পৰে বুলি মই দুখন হাত বোলে তলত পাতি থওঁ এইদৰে দহটা কাৰণ ক'লে আৰু আঠোটা কাৰণ বাৰু আমি পিছত আলোচনা কৰিম আজি সময়লৈ লক্ষ্য ৰাখি আমি ভকতে দিয়া দ্ৰব্য ভগৱন্তে নেপেলাই দুহাতেৰে খাই দুহাতেৰে তলত ধৰি থাকে যাতে ভকতৰ দ্ৰব্য নষ্ট হয় দুহাতেৰে সাৱটি ধৰে ভকতে ভগৱন্তে চাৰি হাতেৰে সাৱটি ধৰে দুই তিনি নম্বৰ ভকতে কি কৰে চৰণত দুহাত পাতি থয় দুটা চৰণ ভগৱন্ত ভকতৰ মানে অপাত্ৰত পৰে বুলি বেয়া ঠাইত পৰে বুলি আৰু দুখন ভৰি আগবঢ়াই থৈ দিয়ে হাত দুখন এই ভৰি দুখন যাতে ভকতৰ ভৰি দুখন যাতে বিপদত নপৰে দৌৰি গৈছে আগে আগে ভকতৰ ভৰি গৈ কিজানি কায়াতত পৰে চিচাত পৰে নকৰিবলগীয়া ঠাইত পৰে কায়াতত পৰে গতিকে সেইকাৰণে আৰু দুচৰণ থৈছে এনেকৈ দহটা কাৰণ দেৱৰ্ষী নাৱতক ক'লে যে মই ভকতক ভাল পাওঁ তেতিয়া দেৱৰ্ষী নাৱতে দণ্ডৰত কৰি প্ৰণিপাত কৰিছে সেইকাৰণে যিটো মাধৱ বৰপাই আৰাধ্যা ভক্তিভাৱে কৰিলে কৈ ঈশ্বৰক শিক্ষা হৰি বৈশ্য ভৈল যাৰ ইতি ভুৱনে তাৰ ইতিনি ভুৱনে তাৰ পুনৰ বৈশ্য নহ'লে তাৰ ভগৱন্তই যাৰ বৈশ্য হ'ল হ'ল আৰু এই ভগ জগতত আৰু কাৰোবাৰ বৈশ্যতা স্বীকাৰ কৰোৱাব তেওঁ লাগেনে একো নালাগে তেওঁৰ দুৰ্লভ একো নাই ও নানা দিশ দিশান্তৰ নদী চয় নিৰন্তৰ যেন কবে সমুদ্ৰকে যায় সেইভাৱে পুৰুষৰ হৰি তুষ্ট ভৈল যাৰ তিনিও জগতে বৈশ্য ভাৰতী মনে